হয়তোই আপোনাক আচৰিত কৰিব। সকলো ব্যক্তিৰ জীৱনতে এটা কাহিনী থাকে, তো এনেকুৱা এটা কাহিনী লৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিম। মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত শুনাম এনেকুৱা এটা কাহিনী যি কাহিনীটোৱে আপোনাক মানে কাৰো প্ৰতি কোনো মন্তব্য কৰিবলৈ হ'লে এবাৰ হ'লেও আপুনি কাহিনীটো জনাৰ চেষ্টা কৰিব। তো আহকচোন আজিৰ কাহিনীটো আৰম্ভ কৰোঁ। ট্ৰেইন চলি আছে, ট্ৰেইনৰ ডবাৰ ভিতৰত এজন বৃদ্ধ মানুহ আৰু লগতে 24 বছৰীয়া এজন ডেকা ল'ৰা, পিতা আৰু পুত্ৰ। পিতা আৰু পুত্ৰই একেলগে ট্ৰেইনৰ এটা ডবাত বহি আছে আৰু হঠাৎকৈ খিৰিকীৰে বাহিৰৰ মানে আকাশখন, মেঘখিনি যে দৌৰি আছে এইটো দেখা পাই আচৰিত হৈছে আৰু দেউতাকক একেবাৰে আনন্দত কৈ আছে, দেউতা চোৱাচোন এই আকাশখন দেখোন আমাৰ লগে লগে দৌৰি আছে। এই কথাটো শুনি ডবাৰ ভিতৰত থকা আৰু যিখিনি যাত্ৰী আছিল তেখেতসকল আচৰিত হৈছে যে 24 ইয়াৰ্ছ অ'ল্ড এজন 24 বছৰীয়া ডেকা ল'ৰা, তেওঁ একেবাৰে শিশুসুলভ মানে যিখিনি ব্যৱহাৰ সেইটো কৰি আছে, তাক লৈ অলপ বিৰক্তিও পাই আছে বাকী যিখিনি যাত্ৰী আছিল। তাতে আছিল এটা নৱ দম্পতি, এই দম্পতি হ'লে বেছিকৈ ইৰিটেট হৈ আছে, মানে একেবাৰে আচৰিত হৈ আছে যে আচলতে 24 বছৰীয়া এজন ডেকা ল'ৰাই কেনেকৈ পাৰে এজন শিশুসুলভ ব্যৱহাৰ কৰিবলৈ। নৰবাৰ সেই ডেকা ল'ৰাজনে পুনৰ চিঞৰি আছে দেউতাকক, দেউতা গছবিলাক চোৱাচোন আমাতকৈ পিছফালে দৌৰি আছে, আচৰিত। তেতিয়া সেই দম্পতি হ'লে এইবাৰো সহ্য কৰিব নোৱাৰিলে, দেউতাকক কৈ দিলে যে আপুনি আপোনাৰ ল'ৰাটোক এজন ভাল মেণ্টেল চিকিৎসকক দেখুৱাওক। আপুনি দেখুৱাব নোৱাৰে নেকি, ইমান ডাঙৰ এজন ল'ৰা শিশুসুলভ মানে ব্যৱহাৰ বা আচৰণ কৰি আছে। তেতিয়া দেউতাকে হাঁহি এটা মাৰি ক'লে, হয় আমি সেই হস্পিটেলৰ পৰাই আহিলোঁ, মোৰ এইজন এই যে যিজন ল'ৰা দেখা পাই আছে 24 ইয়াৰ্ছ 24 বছৰ বয়সীয়া ডেকা এজন ল'ৰা, এই ডেকা ল'ৰাজনে জন্মৰ পৰাই অন্ধ আছিল, তেওঁ জীৱনত দেখা পোৱা নাছিল, এইমাত্ৰ হস্পিটেলৰ পৰাই আহিলোঁ আমি, হস্পিটেলত তেওঁৰ চকুটো অপাৰেশ্যন কৰা হৈছে আৰু আজিয়েই তেওঁৰ চকুটো ভাল হৈছে, এই সুন্দৰ পৃথিৱীখন দেখা পাই আছে। হয় নিশ্চয় সেইটো পাগল হৈছে, তেওঁক মেণ্টেল এজন ডাক্তৰ দেখুৱাব লাগিব, কাৰণ তেওঁৰ চকুটো আজি মাত্ৰ খোল খালে। এই সুন্দৰ পৃথিৱীখন আপোনালোকে গোটেই জীৱনটো জোৰা জন্মৰ পিছৰ পৰা চাই আছে আৰু তেওঁ মাত্ৰ এইমাত্ৰ দেখা পাই পাগল হৈ গৈছে। তো নিশ্চয়কৈ বন্ধুসকল, এই কাহিনীটোৰ দ্বাৰা আপোনালোকে কিবা নহয় কিবা এখন পালে। মানে কথাটো হ'ল যে আপুনি কাৰোবাৰ আগত যদি কিবা মন্তব্য কৰিব বিচাৰে, আচলতে ৰিয়েল ফেক্টটো কি আপুনি জনাটো বাধ্যতামূলক, কাৰণ আপুনি ৰিয়েল ফেক্ট নজনাকৈ কেতিয়াও কাৰো প্ৰতি কোনোবা কমেণ্ট নকৰিব। তো বন্ধুসকল, এই সৰু কাহিনীটো আমাক বহু কথা শিকাই থৈ যায়। পৰৱৰ্তী সময়ত আমি লগ পাম পুনৰ আৰু ভাল ভাল মটিভেশ্যনেল কাহিনীৰে সৈতে। তেতিয়ালৈকে ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় হিন্দ।